কোকৰাঝাৰত অবাধে চলিছে কয়লাৰ বৃহৎ সিন্ডিকেট। গুৱাহাটী, বঙাইগাঁও, গোৱালপাৰাৰ দিশৰ পৰা যোৱা কয়লা ট্ৰাকৰ পৰা গুণ্ডাকৰ সংগ্ৰহ কৰিছে কোকৰাঝাৰৰ কেইটামান কুখ্যাত কয়লা মাফিয়াই। তাৰে ভিতৰত চৰ্চাৰ্জ আছে বিপ্লৱ আৰু মুজামিল। পাটগাঁৱৰ টোলগেটত সমীপত বিপ্লৱ বাহিনীৰ বিশেষ তৎপৰতা। আৰক্ষী আৰু পৰিবহণ বিষয়াক মেনেজ কৰি অবাধে চলাই গৈছে এতিয়া কয়লাৰ বৃহৎ সিন্ডিকেট। আগৰৱাল উপাধি এগৰাকী উচ্চ পদস্থ আৰক্ষী বিষয়াক মেনেজ কৰি কোকৰাঝাৰত চলিছে গাহৰি আৰু ব্ৰইলাৰৰ চিণ্ডিকেট। বিটিআৰত নতুন চৰকাৰ গঠন হোৱাৰ পাছতেই কোকৰাঝাৰত কেনেকৈ সম্ভৱ হৈছে এই চিণ্ডিকেট? নতুন চৰকাৰৰ ৰাজনৈতিক ক্ষমতাৰে চলিছে নেকি এই চিণ্ডিকেট? এটা প্ৰশ্ন কেইবাটাও উত্থাপন হৈছে। হঠাৎ এম ভি আইৰ অস্থায়ী চেক গেট কিয়? আমি ইতিমধ্যে সেই খবৰ দৰ্শকসকলক জনাইছোঁ। ৰাজ্যত বৰ্তমানে অব্যাহত আছে কয়লাৰ লগতে বিভিন্ন ধৰণৰ সা সামগ্ৰী চুপাৰী ব্ৰইলাৰ চিণ্ডিকেট। আমি আছাম টক্সে ধাৰাবাহিকভাৱে সেই বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ, কিন্তু আজি পৰ্যন্ত আচলতে বিষয়ববীয়াসকলৰ গা লৰা নাই। কোকৰাঝাৰৰ খবৰ আমি এই মুহূৰ্তত জনাইছোঁ। কোকৰাঝাৰত অবাধে চলিছে এতিয়া কয়লাৰ বৃহৎ চিণ্ডিকেট। গুৱাহাটী, বঙাইগাঁও, গোৱালপাৰাৰ দিশৰ পৰা যোৱা কয়লাৰ ট্ৰাকৰ পৰা গুণ্ডাকৰ সংগ্ৰহ কৰিছে কোকৰাঝাৰৰ কেইটামান কুখ্যাত কয়লা মাফিয়াই। অধিক তথ্য জানিবলৈ আমি ফোনযোগে সংযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক মন্টু কুমাৰ শইকীয়াৰ সৈতে। হয় মন্টু কুমাৰ শইকীয়া, আৰু অধিক তথ্য কি আছে আপোনাৰ হাতত? হয়, আপুনি ইতিমধ্যে জনাইছে যে কয়লা চিণ্ডিকেট যিহেতু অবাধ হাৰত চলি আছে, আৰু আমি এটা কথা উল্লেখ কৰিব বিচাৰো, এইবাৰ কিন্তু কোকৰাঝাৰত সৰ্বাধিক কয়লাৰ চিণ্ডিকেট আৰম্ভ হৈছে, সেই কথা ইতিমধ্যে আপুনি উল্লেখ কৰিছে। মই দুটামান কথা উল্লেখ কৰিব বিচাৰিম। গুৱাহাটীৰ অৰ্থাৎ বেলতলাৰ পৰা যিসমূহ কয়লা যায় বা মেঘালয়ৰ পৰা যিখিনি কয়লা যায়, বঙাইগাঁও ফালেদি এটা ৰাস্তাৰে যায় গোৱালপাৰা বঙাইগাঁও হৈ কোকৰাঝাৰ হৈ শ্ৰীৰামপুৰ গেটে কিছু গাড়ী ওলাই যায়, কিছু গাড়ী 37 নং ৰাষ্ট্ৰীয় ঘাই পথেৰে কোকৰাঝাৰ টাউন হৈ গোঁসাইগাঁও হৈ শ্ৰীৰামপুৰ গেটেৰে বহিৰাজ্যলৈ ওলাই যায়। এই গাড়ীসমূহৰ ওপৰত এতিয়া এচামে গুণ্ডা কৰ সংগ্ৰহ কৰিছে। কোকৰাঝাৰত সৰ্বাধিক চিণ্ডিকেট আৰম্ভ হৈছে, সেই তথ্য ইতিমধ্যে আপুনি আমাৰ দৰ্শকসকলক জনাইছে। তাৰে ভিতৰত আমি উল্লেখ কৰিব বিচাৰিছো যি দুগৰাকী ব্যক্তিৰ চৰ্চাত আছে তেওঁলোকৰ নামসমূহ উল্লেখ কৰিব বিচাৰিছো। বিপ্লৱ আৰু মুজামিল, যিগৰাকী মুজামিলৰ বিৰুদ্ধে আগতেও বহু অভিযোগ আছে, বহু বাতৰি সম্প্ৰচাৰ হৈছে, গৰু চিণ্ডিকেটৰ সৈতে তেওঁ জড়িত, তেওঁ বিভিন্ন চিণ্ডিকেটৰ সৈতে জড়িত এগৰাকী অতি বিতৰ্কিত কুখ্যাত মুজামিল শেহতীয়াকৈ কোকৰাঝাৰ তেওঁ সক্ৰিয় হৈ উঠিছে আৰু তেওঁলোকে মিলি এক কমিশন অৰ্থাৎ গুণ্ডাকৰ সংগ্ৰহ কৰিছে, এণ্টি টেক সংগ্ৰহ কৰিছে, যিসমূহ ইয়াৰ পৰা কয়লা ভৰ্তি ট্ৰাক যায়। সেই কয়লা ভৰ্তি ট্ৰাকসমূহ যদিহে তেওঁলোকক টকা নিদিয়ে তেনেহ'লে আৰক্ষীৰ জৰিয়তে তেওঁলোকক সেই কয়লা ট্ৰাকসমূহ তেওঁলোকে জব্দ কৰে আৰু জব্দ কৰাৰ পাছত তেওঁলোকক অধিক টকাৰ ডিমাণ্ড দিয়া হয় আৰু সেই টকা নিদিলে গাড়ীসমূহ আৰক্ষী হতুৱাই থানাসমূহত ৰখাই থোৱা হয়। এনেবোৰ কাম এই দিনকেইটাত চলি আছে। আন এটা কথা উল্লেখ কৰিব বিচাৰিম যে বহিৰাজ্যৰ পৰা যিসমূহ গাহৰি যিসমূহ ব্ৰইলাৰ আহি আছে শ্ৰীৰামপুৰ গেটেৰে যিসমূহ ব্ৰইলাৰ আহি আছে তাতো তেওঁ এই চক্ৰটোৱে চিণ্ডিকেট আৰম্ভ কৰিছে। আমি জনাইছো আমাৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছো যে পশুপালন বিভাগৰ নিষেধাজ্ঞা আছে, কঠোৰ নিষেধাজ্ঞাকো নেওচি এই চামটোৱে কয়লাৰ ব্ৰইলাৰ ট্ৰাক 27,000, 10,000, 5,000 ড্ৰাক যেনেধৰণে পাৰে সেই গুণ্ডাকৰ সংগ্ৰহ কৰিছে আৰু এই গুণ্ডাকৰ সংগ্ৰহ কৰাৰ পাছত তেওঁলোকে এতিয়া কয়লাত শেহতীয়াকৈ কয়লাত তেওঁলোকৰ চকু পৰিছে আৰু কয়লাত সৰ্বাধিক কয়লা চিণ্ডিকেট আৰম্ভ কৰিছে। আমি উল্লেখ কৰিব বিচাৰিছো এগৰাকী উচ্চ পদস্থ আৰক্ষী বিষয়াৰ কথা। আগৰৱাল উপাধিৰ এগৰাকী উচ্চ পদস্থ আৰক্ষী বিষয়াৰ আশিকতে আচলতে এই চিণ্ডিকেট কোকৰাঝাৰত চলি আছে আৰু সেই তাৰ পাছতো আচলতে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। কোকৰাঝাৰত যিহেতু নতুন বিটিআৰৰ নতুন চৰকাৰ হৈছে, বিটিআৰ চৰকাৰ গঠন হোৱাৰ পাছত সকলোৱে ভাবিছিল যে প্ৰমোদ বড়োৰ নেতৃত্বাধীন এখন স্বচ্ছ চৰকাৰ হব, নিকা চৰকাৰ হব। তাৰ পাছতে আমি দেখিবলৈ পাইছো কোকৰাঝাৰতে সৰ্বাধিক চিণ্ডিকেট কেনেধৰণে গঢ়িব পাৰিছে। যদিহে আমি আমাৰ হাতত যিসমূহ তথ্য আছে বিটিআৰৰ যিখন নতুন চৰকাৰ, সেই নতুন চৰকাৰৰ একাংশ পালি পৰীয়া এই চিণ্ডিকেটসমূহত চামিল হৈছে, চিণ্ডিকেট কৰিবৰ বাবে তেওঁলোকে উঠি পৰি লগা পৰিলক্ষিত হৈছে, নহলে কোকৰাঝাৰত এনেবোৰ চিণ্ডিকেট হব নোৱাৰে, কোনো কাৰণত হব নোৱাৰে। যদিহে বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্যগৰাকীয়ে যদি কঠোৰ নিৰ্দেশ দিয়ে তেনেহ'লে কোকৰাঝাৰত কোনো কাৰণতে চিণ্ডিকেট কোনেও বহাব নোৱাৰে। আৰু আমি দেখিছো যে এই দিনকেইটাত ব্ৰইলাৰ চিণ্ডিকেট হৈছে, গাহৰিৰ চিণ্ডিকেট হৈছে, কয়লাৰ চিণ্ডিকেট হৈছে আৰু কয়লাৰ চিণ্ডিকেট যিহেতু পাটগাঁৱত আমি দেখিবলৈ পাইছো, পাটগাঁৱত অস্থায়ী চেক গেট তেওঁলোকে বহুৱাই লৈছে আৰু পৰিবহণ বিভাগক হেঁচা প্ৰয়োগ কৰি পৰিবহণ বিভাগৰ এখন এখন অস্থায়ী চেক গেট তাত আমি দেখিবলৈ পাইছো। গতিকে পৰিবহণ বিভাগে হঠাৎ এম ভি আই
জৰিয়তে কিয় এখন অস্থায়ী চেকগেট তাত হঠাতে বহুৱাব লগা হল, ইয়াক লৈ কিন্তু ৰহস্য সৃষ্টি হৈছে। আমি পৰৱৰ্তী সময়ছোৱাত কিন্তু এই কয়লা চিণ্ডিকেট, ব্ৰইলাৰ চিণ্ডিকেট, গাহৰি চিণ্ডিকেটৰ সবিশেষ তথ্য আমাৰ দৰ্শকসকলক জনাম। বিটিআৰ প্ৰমোদ বড়ো আচলতে UPPLৰ যিসমূহ কৰ্মকৰ্তা আছে তেওঁলোকে আচলতে সঁচাকৈ এইটো কাৰোবাৰ জড়িত হৈ পৰিছে নেকি, এনেবোৰ তথ্য আমি পৰৱৰ্তী প্ৰতিবেদনসমূহত নিশ্চিতভাৱে আমাৰ দৰ্শকসকলক দেখুৱাম। নিশ্চয়কৈ মন্টু কুমাৰ শইকীয়া, এই মুহূৰ্তত অধিক তথ্য জনোৱাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো।